শিলচৰ চহৰত পৰিস্থিতিৰ অধিক অৱনতি ঘটিছে। প্ৰতিবাদকাৰীয়ে ব্যৱসায়িক প্ৰতিষ্ঠানৰ লোকক আক্ৰমণ কৰাৰ লগতে প্ৰহাৰ কৰিছে বাহনৰ চালককো। শিলচৰৰ মেহেৰপুৰ বীৰবল বজাৰত বুধবাৰে ৰাতি সংঘটিত এখন ট্ৰাকৰ হিট এণ্ড ৰাণৰ ঘটনাত মৃত্যু হৈছিল দুগৰাকী কিশোৰীৰ লগতে আহত হৈছিল 20 জনকৈ লোক। তাৰেই প্ৰতিবাদত বৃহস্পতিবাৰে শিলচৰ চহৰৰ বিভিন্ন স্থানত পথ অৱৰোধ কৰে স্থানীয় ৰাইজে। পথ অৱৰোধৰ ফলত অতি ব্যস্ত শিলচৰ আইজল ৰোড, শিলচৰ পলিটেকনিক, শিলচৰ মেডিকেল কলেজ, NIT, অসম বিশ্ববিদ্যালয়লৈ যোৱা পথসমূহ স্তব্ধ হৈ পৰে। ইপিনে ক্ষুব্ধ ৰাইজে হাইলাকান্দি ৰোডত জ্বলাই দিয়ে এখন ASTC বাছ, পৌৰসভাৰ গাড়ী আৰু এখন অটোৰিক্সাও। ইতিমধ্যে ঘটনাস্থলীত মোতায়ন কৰা হৈছে আৰক্ষী, নিৰাপত্তাৰক্ষী। কিন্তু বুধবাৰৰ ঘটনাক লৈ শিলচৰ চহৰত এতিয়াও বিৰাজ কৰি আছে চৰম উত্তেজনা। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।